সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাব কত আজি সোণহেৰাই আবেগৰে বান্ধো জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কত নাই যদি ৰয় আকাশৰে কোনতে নন্দুদা সুধিছো যে গাইজনী কিবা বেমাৰ হৈছে নেকি গাখীৰ আগতকে পনীয়া হৈছে নহয় ছাৰ ৰেগুলাৰ এই মোক ঝামালি দি থাকে তোমালোকে গালি পাৰিলে দুখ নালাগে কিন্তু তুমি দেউতা আমাৰ এই শিকি আধুলে যদি মনত দুখ পায় নহয় মোক খুব দুখ লাগে অ কান্দিবলৈ খুব চেষ্টা কৰোঁ চকু মোহাৰি মোহাৰি চকু ৰঙা কৰি পেলাওঁ কিন্তু লাভ নাই তাইক দেখা পালে নহয় মই দিনটোৰ বাবে চাৰ্জ হৈ যাওঁ তেনেহ'লেতো তোৰ ঘৰত ইনভাৰ্টাৰৰ কামেই নাই তই ৰাতিপুৱাতে তাইক এবাৰ চাই গৈ ফ্ৰিজ লাইট ফেনৰ একদম চাৰ্জটো হাতে ভৰি লগাই ল'লেই হ'ব একেবাৰে ৰজাৰ দৰে বহি আছে তই এনেকৈ কৈছ যেন দাখিৰ দৰে তই মোৰ শুশ্ৰূষাত বিজি হৈ আছ নহয় নকি এইবোৰ কাৰ কাপোৰ একো ডাঙৰ কাম কৰা নাই তই হ'ব তই মোৰ কেতিয়াবা শলাগ ল'বিনে এই কাপোৰকেইটা সামৰোতে এতিয়া মই তোক শলাগৰ শৰাই আগবঢ়াব লাগে নালাগে সেইকাৰণে কওঁ সোনকালে বিয়াখন পাত কথা ক'বলৈ আহিছে আচ্ছা মই কিবা এটা কৰাৰ আগতে তই মোক বৰ কৰিবলৈ আহি যাওঁ হা হ'ব হ'ব মোক দম দিব নালাগে তোৰ লগৰ প্ৰকাশ দাই ঘৰৰ সন্মুখত থকা কুঁৱা লৈ বাল্টি অহা দি অহা যোৱা কৰি আছে আৰু তই ডিঙি ফালি ফালি শুকাই মৰিছ কি ক'লি তই কাৰ ডিঙি শুকাইছে কোন পিয়াহ তাতোৰ হৈ আছে কথাটো তই ঠিক বুজা নাই তোৰে ব্ৰেইনটো অপাৰেশ্যন কৰি মোৰ চাবলৈ বিৰাট মন যায় বুজিছ আচলতে ভিতৰত আছে কি মোক কি বুৰ্বক বুলি ভাবিছ নহয় অ তোৰ বন্ধু হয় প্ৰকাশ দাই কিবা এটা ঘটনা কৰিব পাৰে চাবি সেইকাৰণে তোক আগতে সকীয়াই দিছো নহ'লে পাছত তয়ে লাজ পাবি দেচোন মাৰ কুমাৰ আগতে যা ইয়াৰ পৰা যা ভাল কথা ক'লে বেয়া পায় নিজে খালি গান গান মিউজিক সেইবোৰ কৰি থাকোঁতে যাব আৰু কোনোবাই কুৱাত মটৰ বহাই পানী তুলি লৈ যাব মাত দিয়া নিচিনা শুনিলো তোক মাতিছো তোক কি নাম তোৰ মহাশয় আপুনি বোধহয় ৰেখাক নাজানে সেইকাৰণে এই বুলি প্ৰশ্ন কৰিছে ৰেখা ৰেখা মোৰ নাম কিন্তু মই বৰ সৰল ৰেখা নহয় তোৰ দৰে ৰেখাক কেনেকৈ বেকা কৰিব লাগে সেইটো মই ভালদৰে জানো কালি হঠাৎ কিয় দম দিছিলি তাৰমানে মহাশয় পাৰ্টনাৰ লৈ মোক চম্ভালি কথা কৈ তই মোক চিনি পোৱা নাই হা দুটা চকু দুখন কাণ দেখা শুনা আৰু চোৱা কাম এটা নাক আৰু এখন জিভা গন্ধ আৰু সোৱাদ ল'বলৈ চবটো ঠিকে আছে দেখিবলৈ শুনিবলৈ গোন্ধ আৰু সোৱাদ ল'বলৈ তোৰ গাত একো বাকী নাথাকিব এই ৰাজৰ সৈতে পাংগা লৈছো হা এতিয়াই ভৰি ধৰি ক্ষমা কৰি ৰাজ মোক ক্ষমা কৰি দিয়ক আই এম চ' চৰি আপুনি এইখন ৰাজ্যৰ ৰজা নহয় জানো তই কি মোৰ লগত ধেমালি কৰিব আহিছ নেকি এনেকুৱা দমলে ভয় কৰা ছোৱালী মই নহয় এতিয়াই যদি চিঞৰি পুলিচ মাতি দিওঁ নহয় কেছত ফঁচি মৰিবি আৰু মোৰ দেউতাটো পুলিচ অফিচাৰ আৰু চাইকেল চলোৱাটো মোৰ ষ্টাইল মনত ৰাখিবি এইবোৰ খাতনাক বস্তু তেৰি মাক
বেক মই এতিয়াই কি কৰো চাই থাক ৰাজ এতিয়াই একো কৰিব নালাগে মানুহে দেখিলে জাং কৰিব পাৰে তাইক আমি পিছত চাই লওঁ ক'ত যাব তাই তহঁতে চাই থাক তাইক মই কি কৰো মই মানে তোমাকে মাতিছো পাছফালৰ পৰা দেখিয়ে চিনি পাইছো কিবা কথা আছিল কথা মানে এনে চিনাকি মানুহ তুমি মোক চিনি পোৱা নাই চিনি কিয় সেইদিনা যে তোমাৰ তেল শেষ হওঁতে মই তোমাক হেল্প কৰিছিলো পইচা লাগে নাই নাই পইচা আকৌ কিয় লাগিব চিনাকি মানুহক হেল্প কৰিলে জানো পইচা লাগে থেংকছ হেল্প কৰাৰ বাবে ইউ আৰ মোষ্ট ৱেলকাম আহিছো দেই তুমি মোক কিমান দিন এভইড কৰিবা এদিন মোক সঁহাৰি দিবলৈ বাধ্য হ'বাই কিয়নো মোৰতো হৃদয় চাৰ্জ হয় তোমাৰ দৰ্শনতে সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবো কুতাজি সোণহেৰাই আবেগৰে বান্ধোন চিঙিছে আৱৰিছে নিদাৰুণ এন্ধাৰে জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই জ্বলি ৰয় আকাশৰে কোণতে আবেলি বাহ বঢ়িয়া আপুনি কিন্তু তামাম গান গায় তুমি ইয়াত আহি এনেকৈ শুনি আছা যে আৰে মই কিবা চুৰ কৰিবলৈ আহিছো নেকি নাই নাই মই তেনেকৈ কোৱা নাই আৰু মই ইমান ভাল গায়কো নহয় যে ভুল মানে আন্টি আপুনি সঁচা কথা কওকচোন মোক বাৰু আপুনি কি বুলি তোমাক তোমাক কি বুলি ভাবিম আৰু এজনী উৎপতীয়া হুলস্থুলীয়া লাফাংগা ছোৱালী মইনো বাৰু কেতিয়া তেনেকৈ ক'লো কোৱাচোন নাই কোৱা কিন্তু হয় আৰু তেনেকুৱা এজনী ছোৱালীক মুখখন বন্ধ কৰি ৰাখিব পাৰিছে যেতিয়া আপোনাৰ গানত দম থাকিবই লাগিব থেংকছ তেনেকৈ কোৱাৰ কাৰণে নহ'লে এইখন ঘৰৰ চাৰিসীমাৰ ভিতৰত ইমান উচ্চ প্ৰশংসা মই কেতিয়াও শুনা নাই বোকাইটো পৰুমক ভালকৈ দেখাই নাপায় কিন্তু সেয়ে বুলি জানো পৰুমে বোকাক থেংকছ নিদিব ইমান মানুহৰো স্বাৰ্থপৰ হ'ব নালাগে পদুম অ' ৰাম তুমি কিন্তু এটা বৰ ডাঙৰ কথা ক'লা দেই সঁচাই সেই চাৰিসীমাত মোৰ এনেকুৱা প্ৰশংসা মই যে কেতিয়াও শুনা নাই সেইটো খাটাং তুমি কিন্তু সঁচাকৈ বহুত ব্ৰিলিয়েণ্ট ব্ৰিলিয়েণ্ট মই আপোনাৰ ভাগ্য ভাল যে মোৰ পৰীক্ষা বহীত আপুনি সেইটো শব্দৰে প্ৰশংসা কৰা নাই নহ'লে পৰীক্ষক হিচাপে যে আপোনাৰ চাকৰি গ'লহেঁতেন সেইটো খাটাং কিয় মইতো সঁচা কথাই কৈছোঁ আন কথা মই নাজানো কিন্তু তোমাৰ তুলনা মানিব লাগিব ইমান সহজকৈ কথাটো বুজাই ক'লা হুলস্থুলীয়া হ'লেও তুমি কিন্তু ছোৱালীজনী বহুত সৰল সেইকাৰণে হয়তো কথাবিলাক সহজতে ক'ব পাৰিছা আৰু সেইকাৰণে আপোনালোকৰ ভাড়াতীয়া হৈও মালিকৰ ঘৰত আহি মালিকনীৰ হাতৰ চাহৰ জুতি ল'ব পাৰিছোঁ বাৰু বাৰু তুমি বহা মই তোমালৈ চাহ কৰি আনিম আচ্ছা শুনকচোন গানটো শুনি কেনেকুৱা পালে ভালেই লাগিছে মইতো সি বেয়া গায় বুলি কেতিয়াও নাভাবোঁ কিন্তু দেউতাকেহে তাক সৰুৰে পৰা ইঞ্জিনিয়াৰ হোৱাটো বিচাৰিছিল গতিকে মোৰ ভাল লগা বেয়া লগা কোনো কথাই নাই বাদ দিয়া এখন পুৰণি ৰেকৰ্ড কিমাননো বজাবা যোৱা মা চাহ বনোৱা ৰেখা তুমি বহা মই চাহ আনো আমাৰ ঘৰতে বহিব বলক এতিয়া নাযাওঁ পিছত কেতিয়াবা আহিম বাই বাই আচলতে তুমি চাহকাপ গৰম কৰিবলৈ জুই ব্যৱহাৰ নকৰা হ'লেও হ'লহেঁতেন মানে মানে ই সৌৰ শক্তিৰে গৰম কৰি ল'ব পাৰে নহয় মানে কথাবোৰ বৰ ধেমালি কৰি কয় আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে স্যাভলন এন্টিসেপ্টিক লিকুইড চকি অর নাথিং এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড
ৰেখা তুমি বহা, মই চাহ আনো। মাক দেউতাকৰ সন্তানক লৈ কিমান আশা ন? ডেফিনেটলি থাকে, কিন্তু মই কি ভাবোঁ জানা? সন্তানে কি ভাল পায় বেয়া পায় সেয়াও চাব লাগে। আফটাৰ অল আমাৰ সকলোৰে বেলেগ বেলেগ কোৱালিটি নাথাকে জানো? সেইটো হয়, যেনেকৈ মই হুলস্থুলীয়া আৰু আপুনি ঠাণ্ডা, কিন্তু সেই বুলি আৰু মোৰ নিচিনা হ'ব বিচাৰিলে মাক বাপেকেতো আৰু উৎসাহ দিব নোৱাৰে। সেইবোৰ বাদ দিয়ক, মোৰ মতে সংগীতৰ জগতত আপুনি বহুত ডাঙৰ মানুহ হ'ব পাৰিব। মইনো কি ডাঙৰ মানুহ হওঁ? মনত জোৰ লাগে বুজিছে, মনটো বান্ধক, সংগ্ৰাম কৰক। আপোনাৰ তামাম টেলেণ্ট আছে, আপুনি পাৰিব, সেইকাৰণেহে কৈছোঁ এদিনটো পূৰা কামাল কৰি দিব। থেংকছ, এটলিষ্ট তুমি মোক ছাপৰ্ট কৰিছা। সেইটোনো কি কথা, সঁচাটোহে কৈছোঁ। ৰ'ব, মই আণ্টিক হেল্প কৰি আহোঁ। প্ৰীতি, এক মিনিট। হাই, কলেজৰ পৰা বুট কৰোঁ। হয়, আপুনি? মই মানে তোমালোকৰ ফালে একপাক নামাৰিলে দিনটোত কিবা মনটো বেয়া লাগি থাকে। মানে? মানে সংগীত এই আকাশৰ ঘৰলৈ আহিছিলোঁ। আপোনালোক খুব ভাল ফ্ৰেণ্ড যেন পাইছোঁ। ডিগ্ৰী ড'জ, আগতে আমি কলেজত পঢ়ি থাকোঁতে সি গায়, মই বজাওঁ। আমি যেতিয়া ষ্টেজত উঠোঁ মোটামুটি অডিটৰিয়ামটো ঠাক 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 কঁপি থাকে। অৱশ্যে মোৰ বিজনেছো আছে, বিজনেছো কৰোঁ মই। তেনেহ'লে এতিয়া আমাৰ ঘৰতে বহিব বলক। এতিয়া নাযাওঁ, পিছত কেতিয়াবা আহিম। বাই বাই। বাই বাই। মই এটা কথা ভাবি আচৰিত হওঁ জানা, তোমাৰ নিচিনা ছোৱালী এজনীক সকলোৱে কিয় ইমান ভয় কৰে? মই ভালৰ সৈতেহে ভাল, মই হ'লো ৰেখা, চিধা চিধি থাকিলে সৰল ৰেখা, আৰু উলট পালট কৰিলে চিধা দেখাই নিম মাকৰ বিয়া। তুমি এনেকৈ থাকিলে তোমাক বিয়া কৰাবলৈ অহা ল'ৰাটোৱে দেখোন ভয় খাই যাব। মোৰ ভাগ্যত চাগে বিবাহ ৰেখা আঁকিবলৈ ভগৱানে মোক বনোৱাৰ সময়ত ভয়ে খালে। কেতিয়াও নহয়, সকলোৰে কাৰণে ভগৱানে বেলেগ বেলেগ অংক কৰে, বুজিছা? মাজে মাজে বিয়াৰ কথা কৈ মাহঁতে টেনচন লয় নহয়, মোৰ তেতিয়া বেয়াও লাগে। মই কিজানি তেওঁলোকৰ ওপৰত বোজা হৈ আছোঁ। কেতিয়াও নহয়, মাক দেউতাকৰ কাৰণে কোনো ল'ৰা ছোৱালীয়ে বোজা হ'ব নোৱাৰে। ইহঁতকেইটাতো নহয়, কিন্তু মইহে। তোমালোকৰ ঘৰখনত দেখি আহিছোঁ নহয়, তুমি নহ'লে দেখোন একো কামেই নহয়। তুমি নহ'লে তোমালোকৰ ঘৰখন দিনতে আন। তাৰমানে মই আমাৰ ঘৰৰ পোহৰ বিলোৱা সূৰ্য, আৰু মই সেই সূৰ্যৰ পোহৰত ইয়াত চাৰ্জ হ'বলৈ আহোঁ। নহ'লেনো কি, তোৰ সংগীতত কিমান ৰাপ আছে মই দেখিছোঁ নহয়। আচ্ছা, তোক মই এটা কথা কওঁ দেই, অন্তত এই বিষয়ত মই তোক শিক্ষা দিব পাৰোঁ বুলি ভাবিছোঁ কাৰণে কৈছোঁ। এই যে আমি শিল্পী। ঐ, শব্দটোক অপমান নকৰিবিচোন, বৰ চেণ্টিমেণ্টত লগাকৈ কথা কওঁ দেই। এনিৱে, কিবা এটা সৃষ্টিৰ বাবে আমাক কাৰোবাৰ অনুপ্ৰেৰণা লাগে, অলপ প্ৰেম লাগে, আৰু সেই প্ৰেমত পৰিবলৈ তই এই ঠাইখিনিহে বিচাৰি পালি। আচ্ছা, তোক মই অন্য এটা কথা কওঁ। কি কথা? এই তহঁতৰ পাছফালৰ মাটিখিনি জে চি বি লগাই খন্দাই নিদিয় কিয়। কিয়? কি কৰিবলৈ? নহয় মানে তাত তেলৰ পুং ওলাব পাৰে। তই পগলা হলি নেকি? এই পগলা মই হোৱা নাই, তই হৈছ। আৰে ভাই, তহঁতৰ ঘৰত ইমান ধুনীয়া ফ্ল' থকা তেলৰ ফোৱাৰা থাকোঁতে মই ৰাস্তাত ভৰি মাখি মাৰি থাকিম কিয় ভাই? কোন কাৰ মাৰি? তোৰ তেলৰ ফোৱাৰাটো আকৌ, তোৰ চাৰ্জিং হোৱা চ'ৰ্চ হয় নেকি? কি হ'ল, গোন্ধাইছে? কি, কিবা পৰিছে নেকি? অকল তোৰ বুকুখন নেকি? কি, আচলতে তোৰ সূৰ্যটো বেছি ওচৰলৈ আহিছে যে, সেইকাৰণে তোৰ চাৰ্জিং ছেটটো জ্বলিছে নেকি? তই বৰ তেল কমেডি কৰ দেই। হাই, ভালে আছা? আছিলো, কিন্তু কিন্তু আপোনাক দেখিহে মানে চাহকাপ মোলৈহে আনিছিল। মোৰ চাহকাপ তাকে দিলোঁ আছোন। নালাগে নালাগে, আপুনি খাওকচোন, মোৰ কাপ দিম। আচলতে মোৰ চাহ নহ'লেও হয়, তথাপিও
তুমি যিহেতু দিছা মই তোমাক না কৰিব নোৱাৰো। নকৰে আচলতে তুমি চাহকাপ গৰম কৰিবলৈ জুই ব্যৱহাৰ নকৰা হ'লেও হ'লহেঁতেন। মানে মানে ই সৌৰ শক্তিৰে গৰম কৰি ল'ব পাৰে নহয়। ই মানে কথাবোৰ বৰ ধেমালি কৰি কয়। এই তুমি বেয়া নহ'বা, থেংকছ, বৰ মিঠা হৈছে দেই। সঁচাকৈ বৰ সোৱাদ। জ্বলিছে, গোন্ধাইছে। তোৰতো কথাবোৰ আপত্তিজনক যেনে লাগিছে। কি যে কথাবোৰ কোৱা নহয় মা, তহঁতে কলেজলৈ পঢ়িবলৈ নাজানে। তুমিনো বাৰু মোক সন্দেহ কৰিব লাগেনে? তই তাৰমানে আজি ক'ৰবাত আৰু কাজিয়া কৰি আহিছ হা? আমাক তই শান্তিত থাকিবলৈ নিদিওঁ বুলি ভাবিছ নেকি? মোৰো সন্দেহ হৈছে। আল্টিমেটলি প্ৰেমটো বৰ আচৰিত বস্তু। মই বৰ বেয়া দেখা নাই। কাইলৈ কলেজ আহিবি নহয়, তেতিয়া কথা পাতিম দে। এতিয়া ৰাখ, বাই। কি হ'ল, তই দেখোন কিবা বেলেগ ধৰণে কথাবোৰ কৈছ? কোননো? অ' মা, মোৰ লগৰ ছোৱালী বৃন্দা, এই যে একেবাৰে পাগলি জানা, কি যে কথাবিলাক কৈ থাকে নহয়। কিন্তু তোৰতো কথাবোৰ আপত্তিজনক যেনে লাগিছে। কি যে কথাবোৰ কোৱা নহয় মা, তহঁতে কলেজলৈ পঢ়িবলৈ নাজানে। তুমিনো বাৰু মোক সন্দেহ কৰিব লাগেনে? বৃন্দা জানানে কাৰোবাৰ প্ৰেমত পৰিছে। আমি তহঁতক কলেজলৈ পঢ়িবলৈ পঠিয়াওঁ? তুমি মিছামিচি মোক সন্দেহ কৰি নাথাকিবাচোন। এতিয়া চোৱা, তাই মোক কথাবোৰ কয়, মই নুশুনাকেতো থাকিব নোৱাৰোঁ। আফটাৰ মোৰ ক্লাছমেট হয়, মই তাইক বুজাইছোঁ মানুহ প্ৰেক্টিকেল হ'ব লাগে, সেইবোৰত পঢ়ি মিছামিচি টাইম ৱেষ্ট কৰিব নালাগে। আমাৰ এতিয়া পঢ়াৰ সময়, পঢ়িব লাগে, লাইফটো গঢ়াৰ সময়, এনজয়মেণ্টৰ কাৰণেতো লাইফত বহুত সময় পাম। কথাবোৰ যদি তেনেকৈ বুজিছ ঠিকে আছে। তুমিয়ে কোৱাচোন, মই বৰ পঢ়াত মনোযোগ নিদিয়াকৈ আছো নেকি? নাই দেখা বাৰু, কিন্তু বাটেৰে অবাটে যাবলৈও মানুহৰ বেছি সময় নালাগেও। মা, সৰু ছোৱালীক কোৱা নিচিনাকৈ কথাবোৰ কৈ নাথাকিবাচোন। মই কিবা নুবুজো নেকি? মই তাইকো বুজাইছোহে। বাৰু সেইবোৰ বাদ দিয়া, প্ৰথমতে বাৰ বিয়াখনেই ঠিক কৰি লোৱা। তুমি ইয়াত আছো ছাৰ। কি হ'ল, টেবুলত কাম বন নাই নেকি? আছে ছাৰ। ঔৰা, তোমাক চৰকাৰে অত্ৰৈ তত্ৰৈ ফুৰিবলৈ চাকৰি দিয়া নাই দেই। নহয় মানে ছাৰ, আপুনি মোৰ গুৰু, মোৰ আদৰ্শ। তাৰমানে অত্ৰৈ তত্ৰৈ থাকিবলৈ মই তোমাক শিকালোঁ? নহয় মানে ছাৰ, এয়া মোৰ আদৰ্শ। এই ফাইলটোত কিবা দেখুৱাবলৈ আনিছিলোঁ। সেইটো বুজি পাইছোঁ, ফাইলটো দেখুৱাবলৈ আহি এনেকৈ মনে মনে ৰৈ থাকে নেকি? হা, আপুনি ইমান চিন্তিত হৈ আছে ছাৰ, সেইকাৰণে আপোনাক ডিষ্টাৰ্ব নকৰিলোঁ। এই অফিচিয়েল কাম কৰিবলৈ আহি মেও মায়কৈ ফুৰিলে নহ'ব দেই। ক'তা, মই দেখোন একো শব্দই কৰা নাই ছাৰ। তাকেইতো কৈছোঁ, তুমি কি সুধিবলৈ আহিছা মোক ফালি নক'লে মই কেনেকৈনো গম পাম বাৰু, কোৱাচোন। কমচে কম মাত এষাৰটো দিব লাগে। মাতিছিলোঁতো ছাৰ, আপুনি কিবা ধ্যানমগ্ন হৈ আছে সেইকাৰণে মই। কি, অফিচত তাৰমানে কাম বন নকৰি মই ধ্যানহে কৰি থাকোঁ? হা, নহয় মোৰ কথা অৰ্থ হ'ল ছাৰ। ৰ'বা, আৰু তুমি কথাবিলাক ইমান লিনিয়াই লিনিয়াই দীঘলীয়াকৈ কিয় কোৱা হে? আপুনি মোৰ গুৰু, মোৰ পিতৃতুল্য। ৰাম হেৰা, বিশেষণ লগাই লগাই মোক আৰু অতিষ্ঠ নকৰিবাহে। শুনা, পঢ়া শুনাত তুমি ভাল ৰিজাল্ট কৰিছিলা, চাকৰিটোৰ ক্ষেত্ৰত মই তোমাক অকণমান সহায় কৰি দিছোঁ, কাৰণ তোমালোকৰ ঘৰখনৰ অৱস্থাটো মই ভালকৈ জানো। হয় ছাৰ, আপুনি মোৰ আৰু মোৰ ঘৰখনৰ কাৰণে যিখিনি কৰিছে ছাৰ, তাৰ কাৰণে গোটেই জীৱনটো মই আপোনাৰ। গোটেই জীৱনটো তুমি এই সুৰীয়া সাহিত্য লগাই লগাই অপ্যায়ন কৰিব নালাগে। আৰু এটা কথা দেই, এই তেলকুৰ মৰা কাৰবাৰবিলাক মই বৰ ভাল নাপাওঁ। ইঞ্জিনিয়াৰ ছাৰ মোৰ ওপৰত এটা ভাল ভাৱ আছিল, আৰু মই তোমালোকৰ ঘৰখনৰ অৱস্থাৰ বিষয়ে তেওঁক ক'লোঁ, তেওঁ তোমাক এপইণ্ট কৰিলে, বচ। কিন্তু ছাৰ, আৰু এটা কথাও নক'বা, চুপ। বা, তই কিন্তু কথাটো ভাল নকৰিলি। কি বেয়া কৰিলোঁ? সেই কুত্তাকেইটাই তোক বেয়া কথা কৈ জোকাব আৰু মই এৰি দিব লাগে? সেইবোৰ অভদ্ৰ ল'ৰা, সিহঁতৰ লগত মিছাতে কাজিয়াখন বঢ়াই ল'লে সিহঁতে এনেই এৰি দিব নেকি? আৰে, সেইবুলি সিহঁতে যি ইচ্ছা তাকে ক'ব আৰু আমি তলমূৰ্খ শুনি আহিল নেকি? সিহঁতে তোক আকৌ দম দিয়া নাই জানো? সেই ৰেখাই সেই ফটুৱাকেইটা দমলে কেয়াৰো নকৰে। মোক মাতে কি? নাম নাজানো তাৰ। হেই, চাইকেলখন ৰখাই এনেকুৱা এটা পজাত উল্টা দম দিলো নহয়।
এনেকুৱা দমলে ভয় কৰা ছোৱালী মই নহয়। এতিয়াই যদি চিঞৰি পুলিচ মাতি দিওঁ নহয়, কেছত ফচি মৰিবি। তই তাৰমানে আজি ক'ৰবাত আৰু কাজিয়া কৰি আহিছ হা? আমাক তই শান্তিত থাকিবলৈ নিদিওঁ বুলি ভাবিছ নেকি? ইছৰাম, সেয়া তুমি আৰু একো নজনাকৈ দিলে নহয় মাজতে মাত তুমি। নহয় মা, সঁচাকে ল'ৰাকেইটা বিৰাট অভদ্ৰ। সেয়া শুনিলা, মই এনেই অশান্তি নকৰোঁ তোৰ। সেই অসভ্যকেইটাই দম দিয়াৰ কাৰণেহে মোৰ মাথাটো বেয়া হৈ গ'ল। কিন্তু মই ক'ব খুজিছো, সিহঁতে কিবা এটা ক'লে, আমি নুশুনাৰ ভাওজৰি আগলৈ গুচি যোৱাহেঁতেনে কথাটো সিমানতে শেষ হয়। কিন্তু এতিয়া এই পিছততো লাগি গ'ল আৰু মোকো তাই ভনীয়েক বুলি গম পাইছে। এতিয়া যদি কিবা জেং কৰে, অন্য বৰতে খালি কাজিয়া কাজিয়া কাজিয়া। ছোৱালী হৈ যদি অকণমান তোৰ কিবা ছোৱালী গুণ থাকিলেহেঁতেন। ৰ, আজি দেউতাৰক আহিবলৈ দে। থাক। এই, মই কি কোনোবা মক্কেলে টোপ গিলিব বুলি বৰশী পাতি ৰৈ থকা বুলি ভাবিছা নেকি? তেন্তে তই কাৰোবাৰ বৰশীত পৰিলি। তুমি আন দহজন মানুহৰ দৰে নহয়, হ'বও নোৱাৰা। খোৱা হ'লে আজি সাধাৰণ চৰকাৰী চাকৰি এটাৰ বাবে ইমানখিনি কষ্ট কৰিব লগা নহ'লহেঁতেন চাগে। আৰে, আপুনি? মই মানে এফালে গৈছিলোঁ, বোধ কৰো কিবা। নহয়, মানে ভাইটিৰ ইণ্টাৰভিউ আছে, তেখেতক অলপ খাতনি ধৰিলোঁ। তেখেতক মানে ভগৱানক? আৰুনো কি। এই চুপ, মই ইয়াত বান্দৰ সাপ চব একেলগে নচোৱাম। ৰাজখোৱা, এখেতক ভালকে বুজাই দিয়ক, এইটো এটা গভৰ্ণমেণ্ট অফিচ হয়, কোনো বজাৰৰ চাৰিআলি বা জংগল নহয়। চাই ঠিক কথাই কৈছে। এই মিষ্টাৰ সত্যবত বৰুৱা, মোৰ নাম ৰাজ হয়, ৰাজ, ৰাজ মোৰ নাম। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে সেভলন এন্টিসেপ্টিক লিকুইড, জকি, অর নাথিং, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, অমুল, দ্য টেস্ট অফ ইন্ডিয়া, টিভিএস আপাচি আরটিআর, আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার। এসে কমাল কে বাল কি সব কহে ও মাই গড।